আজি তেজপুৰৰ ঐতিহ্যমণ্ডিত ভূপেন হাজৰিকা কলাভূমিত অনুষ্ঠিত কৰা হয় 98 সংখ্যক জয়ন্তী আৰু এই অনুষ্ঠানত উপস্থিত থাকে শোণিতপুৰ জিলাৰ তেজপুৰৰ উপায়ুক্ত শ্ৰীযুত দেৱকুমাৰ মিশ্ৰ আৰু তেজপুৰ বিধানসভা সমষ্টিৰ বিধায়ক শ্ৰীযুত পৃথৰিয়াছ ৰাভাৰ লগতে উপস্থিত থাকে গণ্যমান্য ব্যক্তিসকল আৰু এই অনুষ্ঠানত শুভাৰম্ভ কৰে লগতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় কলাভূমিৰ প্ৰাংগণত। শোণিতপুৰ শিল্পী সমাজৰ সভাপতি বীৰেন্দ্ৰ কুমাৰ বৰা, সুদ অসম লেখিকা সমাৰোহ সমিতিৰ প্ৰাক্তন সভানেত্ৰী অৱসৰপ্ৰাপ্ত তেজপুৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ শাহৰ চৌহৰীয়া নাথ, শোণিতপুৰ জিলা সাহিত্য সভাৰ সভাপতি প্ৰবীণ কণ্ঠশিল্পী কল্পনা কলিতা বাইদেউ, প্ৰবীণ শিল্পী সাংস্কৃতিক কৰ্মী ইন্দিৰা গগৈ বাইদেউ, উদাকণ্ঠ ভূপেন হাজৰিকা আমাৰ মাজৰ পৰা হয়তো 2012 চনত মোৰ যিমানদূৰ মনত আছে আমাৰ মাজৰ পৰা আঁতৰি গ'ল, কিন্তু তেখেতৰ সমূহ সৃষ্টিৰাজি তেখেতৰ গীত গীতবোৰ থাকি যাব আৰু ইয়াৰ চিন্তা চৰ্চা তাৰ গৱেষণাৰ ওপৰত আমি বহু কাম সকলোৱে কৰিছোঁ আৰু বহু কাম কৰিবলগীয়া বাকী আছে যাতে তেখেতৰ সৃষ্টিসমূহ সদায় অমৰ হৈ থাকে আৰু প্ৰত্যেকটো বছৰত আজিৰ দিনটোত তেখেতৰ জন্মদিনটোত আমি শ্ৰদ্ধাৰে তেখেতক কৰোঁ আৰু কোনো ব্যতিক্ৰম নোহোৱাকৈ আজি আমি তেখেতৰ স্মৃতিত উৎসৰ্গিত এই কলাভূমিত আমি সমবেত হৈছোঁহি যাতে তেখেতৰ স্মৃতি স্মৰণ কৰিব পাৰোঁ আৰু মই তেখেতৰ আত্মাৰ প্ৰতি আমি সকলোৱে গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেজপুৰৰ পৰা লুকু দাসৰ ৰিপৰ্ট, আছাম এক্সপ্ৰেছ 24।